Hey বন্ধু সকল ওয়েলকাম ব্যাক টু মাই ট্যাগ মানি ব্লগ। আমি ফাইনালি পথাৰত আছোঁ। পথাৰটো দেখিবলৈ আহিছোঁ। পথাৰটো মানে দেখিলে বহুত ভাল লাগে। পথাৰটো মই ইয়াত দেখিলোঁ কিমান ডাঙৰ খেতি কৰি আছে যে, সেইকাৰণে আৰু কেইদিনমান পিছত আৰু সুন্দৰ হ'ব, মানে সেউজীয়া হৈ যাব, চব পথাৰবিলাক সেউজীয়া হৈ যাব একেবাৰে দেখি লওক। কেইদিনমান পিছত আৰু এটা ব্লগ দিম, ধৰি লওক আগে আগতে ধৰি লওক। ইয়াত দেখি আছে চব ধান খেতি। ব্লগ ভিডিঅ'টো আৰম্ভ কৰিম। মোৰ নিউ ব্লগ হয় এইটো ফাৰ্ষ্ট টাইম, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।